पढ़ा शुनार प्रति तुम लोग गुरुत्व क्या गुरुत्व स्टाडी स्टूडेंट फर्स्ट जी फर्मुला स्टाडी इतना गुरुत्व तो पाँच कथा मन थक तुम लोग कठोर स्टाडी करा तुम लोग बुझी बुझी स्टाडी करा और तुम लोग इम्पर्टेन्स स्टाडी करा देखा स्टाडी कि ट्रस्ट कि ट्रस्ट मीन सक्सेसफुल ट्रस्ट मीन जी विश्वास हम पे किए सफलता लाभ पारे मन थको छात्र अध्ययन तपस्या छात्र अध्ययन तपस्या तुम लोग तपस्या कर तुम लोग तपस्या कर किहर कारण तपस्या तपस्या तो किहर कारण अध्ययन कारण छात्र नाम अध्ययन तप छात्र अध्ययन तपस्या किहर कारण तपस्या अध्ययन कारण अध्ययन कर ज्ञान बढ़ तो स्टूडेंटर फर्स्ट मीनिंग स्टडी जीवन चेन्ज कर बुझी पासी छात्र छात्री सकते छात्र छात्री प्रकृत हम पारिशे ना स्टूडेंट मीन छात्र छात्र और छात्र प्रथम और प्रधान कर्म कि पढ़ा शुना अध्ययन प्रथम कर्म से अध्ययन अध्ययन केध्ययन तपस्या तपस्या दौरे तपस्या के ऋषिमुनि ऋषिमुनि क्या तपस्या कर बहुत भगवान पाले करे भावे कि ऋषिमुनि भगवान पाले तपस्या नक ऋषिमुनि जीवन कार कारण आनर कारण ज्ञान अर्जन करें आध्यात्मिक उपलब्धि अर्जन करें समाज स्थापन निजर जीवन अभिज्ञता उपलब्धि समाज धुनिया सजा जीवन धुनिया सजा संघात दूर कर समस्या जीवन तो आलोकित करें सदा ऋषिमुनि तपस्या कर तपस्या कने कर वाल्मीकि सृष्टि कि रामायण रामायण कि रामायण आम जीवन आलोकित रामायण पृष्ठा जीवन गढ़ार मंत्र पृष्ठा जीवन चलार मंत्र पृष्ठा रामायण जीवन सुंदरको आगुआई निबर कारण तक उपादान दिया रामायण मजद आज सृष्टिशीलता रामायण मजद आज जीवन संघातर पति सदुत्तर आम समस्या मजद जुजबले गई आम कैसे समाधान सूत्र जीवन सजा पारि रामायण मजरे वाल्मीकि स्पष्टक वाल्मीकि जीवन की वाल्मीकि जीवन की वाल्मीकि प्रथम कि आस्यु और परवर्तन कि हल के परवर्तन हल साधु संघर बड़ वाल्मीकि दस्यु अवस्था कार लग पाई नारद और ब्रह्मा कार लग पाई नारद और ब्रह्मा मारे गई कि कमी आम बध कर निश्चिंदे कि आम बध कर पिछले तुम पाप लगे बध कर तो तुम प्रथम तुम घर ले जा पे तुम मा देता घनियेक ला छी सको बुझा तुम पापर भाग लबने जो तुम लोके पापर भाग लय तुम मोक बध करा आम प्रस्तुत हो दस्यु भाविले तुम लोग मोक सलाही करा मैं घर ले जा तुम लोग इफाले पलाय जबा तेतिया कले जे तुम चिंता करिब ना लागे तार कारणे तुम आमाक बांधि कोइ जुवा तो दस्यु रत्नाकरे कि करिले वाल्मीकि आगत दस्यु रत्नाकरण वाल्मीकि हर यात्रा आरम्भ हल प्रथम साक्षात्कार नारद आरु ब्रह्मा कोन सात्विक पुरुष कि पुरुष दस्यु रत्नाकर
চুম্বকৰ লগত লোহা চুম্বকত্বত পৰিণত হয় নে লোহা পোৱাৰ পিছত চুম্বকৰ চুম্বকত্ব শক্তি বাঢ়ে লোহাৰ চুম্বকত্ব শক্তি বাঢ়ে চুম্বকৰ চুম্বক শক্তি একে একেই থাকে এটা দস্যু ব্রহ্মারু নারদক লগ পড়ার পিছত দস্যুর পরিবর্তন হব না ব্রহ্মারু নারদর পরিবর্তন হব পরিবর্তন আরম্ভ হল তা বান্ধি থলে আর ঘর গেল যাই পেলে মাকক সুদিলে মা মই তোমার ওসর এটা কথা জানিবলে আহিছো মোর জীবনের বহুত সময় মই অতিবাহিত করিলো মই কি করিলো ন করিলো মই না জানো কিন্তু তোমালোক মই পালন পোষণ করেছো ভরণ পোষণ দিছো আজি মই জানিব খুঁজেছো মই পাপ কর্ম করিয়ে তোমালোক পালন পোষণ করেছো কিয় এই কারণে যে মই চোর করেছো লুণ্ঠন করেছো শোষণ করেছো হত্যা করেছো আর তার বিনিময়ত পোৱা ধনেরে তোমালোক মই পালন পোষণ করেছো গতি মোর দ্বারা পাপ সঞ্চয় হয়েছে তোমালোকে মই করা মই দিয়া অন্য তোমালোকে পালন পোষণ হয়েছে ঠিকই কিন্তু মই এটা জানিব খুঁজেছো মই যে পাপ কর্ম করেছো মোর পাপর ভাগ তোমালোকে লবা নে নলবা এটা মায়ে কলে উপায় তুমি আমাক খুৱাইছা আমি খুৱাটোহে জানো তুমি কি কৰি খুৱাইছা আমি সেইটো নাজানো তুমি যদি পাপ কৰ্ম কৰি খুৱাইছা আমি তাকেই খাইছো তুমি পুণ্য কৰি খুৱালে আমি কিন্তু গোপা এটা কথা জানা মোৰ জীৱনৰ অভিজ্ঞতাৰে তোমাক কৈছো কৰ্ম যিয়ে কৰে ফল সিয়েই ভোগে কৰ্ম যিয়ে কৰে ফল গতিকে তোমাৰ কৰ্মৰ ফল আমি ভুগিব নোৱাৰো গতিকে তোমাৰ পাপৰ ভাগ মই নব মূলত প্ৰথমটো খুব পৰে যে আকাশত বজ্ৰপাত হল আর বর্তর লোক র লাগি থাকে চেতনা ঘুরে আহে যার কারণে কর্ম করেছো পাপ করেছো তেও আজি মোর পাপর বোঝা নলয় তিনে হলে মই কার কারণে করেছো নাই দৌড়ি দৌড়ি দেউতার ওসরে গেল দেউতা ভয়ভীত লড়িব নোয়ারে চলিব নোয়ারে দেউতা তোমার ওসরত মোর একটা নিবেদন তুমি মোর পাপ গ্রহণ করিবা নে নকৰা তুমি কোৱা গোপাই আপুনি বয়স হলে বুদ্ধি হইব ভাল মোৰ এতিয়া বয়স হল মই এতিয়া বুঢ়া হলো মোৰ জীৱনে উপলব্ধি দিছে যে কৰ্ম যিয়ে কৰে ফল সিয়ে ভোগে গতিকে তোমাৰ কৰ্মৰ ফল মই কেনেকৈ ভোগিম গোপা মোৰ কৰ্মৰ ফল মই ভোগিয়ে আছো হৃদয় হৈছে দেহা খৰখৰ হৈছে দেহা মই এতিয়া লৰিব নোৱাৰা হৈছো চলিব নোৱাৰা হৈছো কত যাওঁতে যাব নোৱাৰা হৈছো ইয়া তোমার কর্মর ফল নহয় কার কর্মর ফল মোর নিজের কর্মর ফল গতি গোপায়ও তুমি আমাক পালন পোষণ দিছা এই তোমার ধর্ম এই তোমার কর্ম কিন্তু তোমার পাপ মই গ্রহণ করব নোৱাৰো ইয়া মোর হাতত নাই দ্বিতীয়টো বজ্রপাত পড়ে হাতৰ পৰা তার অস্ত্র ফরকি গল ইমান পৰা হাতত অস্ত্র আছিল দেউতাকৰ কথা শুনার লগে লগে অস্ত্র হাতৰ পৰা খরকি পড়ে দৌড়ি দৌড়ি পত্নীর ওসরলে গেল পত্নী গিরিয়েকর প্রিয়া আর গিরিয়েক পত্নীর প্রিয় পতি আর পত্নী হেন অর্ধাঙ্গিনী মনত করিবা কথাটা বড় তাৎপর্যপূর্ণ পত্নী আর পত্নী কি অর্ধাঙ্গিনী মানে একে কর্ম একে ধর্মর ভাগ পায় কিন্তু তাৎপর্যপূর্ণ কথাটা শুনা এতিয়া আমার মানুষ এতিয়াও বুঝি না পায় পতি আর পত্নী ধর্মরহে ভাগ হয় কিন্তু কর্মর ভাগ নহয় যি ধর্ম পত্নীয়ে করিব তার আধা ভাগ গিরিয়েকে পাব যদি গিরিয়েকে করে আধা ভাগ পত্নীয়ে পাব কিন্তু কর্মর ভাগ পত্নী করা কর্মর ফল পত্নীয়ে পাব আর পতিয়ে করা কর্মর ফল পতিয়ে পাব আমার মানুষ ভাবে যে গিরিয়েকে করেছে তো পত্নীর হব কেতিয়াও নহয় সেই কারণে অর্ধাঙ্গিনী ধর্মর ফলের পর কর্মর ফলের পর নহয় মনত রাখবা তোমালে তো আমি যি কর্ম করো সেই কর্মর ফল পাও সেটা কলে হে স্বামী তুমি মোক যিদিনা বিবাহ করে লই আহিছা সিদিনার প্রায় তুমি প্রতিশ্রুতি দিছিলা যে সুখে দুঃখে বিপদে আপদে সুখে সম্পদে মই তোমাক ভরণ পোষণ করে থাকি ইয়া তো তোমার দায়িত্ব ইয়া মোট নহয় মই তোমাক চাব লাগে চাই আছো তোমাক সুবিধা দিব লাগে দি আছো তোমাক রাধি মারি খুব লাগে খুয়াই আছো তোমাক মই বুঝাইও আছো যে পাপ করিব নালাগে তারপিছতো তুমি করেছা এই ফল মোর নহয় তার জীবনের পরিবর্তন আহিল সকলকে পাহরিলে অবশেষত নিজের সন্তানের ওসরলৈকে গল
আৰু কলে যে পুত্রই হেন পিতৃৰ ভাগ পায়। পুত্রই কি পায়? পিতৃৰ ভাগ পায়। এটা তাৎপর্যপূর্ণ কথা শুনা, পুত্রই পিতৃৰ সম্পত্তিৰে ভাগ পায়, কৰ্মৰ ভাগ নাপায়। গতিকে কৰ্মৰ ভাগ পাবৰ কাৰণে মানুহে কৰ্মফল ভোগ নিজেই কৰিব লাগে। সন্তানেও ভাগ দাঙি দিলে যে দেউতা তোমাৰ পাপৰ ভাগ মই লব নোৱাৰো। দস্যু ৰত্নাকৰৰ মূৰত চতুৰ্থটো বজ্ৰপাত পৰিল আৰু ইফাল সিফাল ঘূৰি নাচালে, পোনে পোনে লৰ মাৰিলে কত যত ব্ৰহ্ম আৰু নাৰদক বান্ধি থৈ আহিছিল। তাৰ অনুশোচনা হ'ল, সৎপুৰুষৰ সান্নিধ্য পায়ো মই মোৰ উপলব্ধি আনিব নোৱাৰিলোঁ। সৎপুৰুষক মই বান্ধি থৈ আহিলোঁ, যাক মই পূজা কৰিব লাগিছিল তাক মই বান্ধি থৈ আহিলোঁ। মোৰ দ্বাৰা ডাঙৰ ভুল হ'ল। তেওঁ দৌৰি দৌৰি গ'ল আৰু হাতৰ বাৰ খুলি দি সষ্টাংগে দুয়োৰে চৰণত পৰিলে আৰু কান্দে কান্দে ক'বলৈ ধৰিলে যে মোৰ কৰ্মৰ উপলব্ধি মই আজিহে লাভ কৰিছোঁ। এতিয়া মোক মাত্ৰ এটাই সমিধান লাগে, মোৰ এই পাপ কৰ্মৰ পৰা মই পৰিত্ৰাণ কেনেদৰে পাম। তেতিয়া তেওঁলোকে ক'লে, বাছা উঠা, তোমাৰ পৰিত্ৰাণৰ উপায় এটা, তোমাৰ সন্মুখেদি গংগা বৈ আছে, তাতে স্নান কৰা। এইটো দেখিছা মৰা আমৰ গছ, তাৰ তলত বহি তুমি ৰাম জপ কৰা। যিদিনা তোমাৰ মুখত ৰাম পৰিস্ফুটিত হ'ব সিদিনাই তোমাৰ জীৱন ধন্য হৈ যাব। বাল্মীকি যেতিয়া মানুহৰ পাপ কৰ্ম বাঢ়ে, যেতিয়া অন্যায় বাঢ়ে, তেতিয়া গংগাও পাতালে লুকায়। যেতিয়া বাল্মীকি গংগাত স্নান কৰিবলৈ গ'ল, গংগা শুকাই থাকে। এতিয়াও ফাগুনী গংগা নাম আছে, বিহাৰত আছে, জানা শুনিছা তোমালোকে? যিসকল মানুহ তীৰ্থ ভ্ৰমণ কৰিবলৈ যায় তেওঁলোকক সুধিবা, এতিয়াও এখন গংগাৰ নাম আছে ফাগুনী গংগা। ফাগুনী মানে শুকোৱা, ওপৰত বালি তলত পানী। কাৰ কাৰণে হৈছিল এইটো? দস্যু ৰত্নাকৰৰ কাৰণে হৈছে, অৰ্থাৎ বেয়া কাম কৰিলে কোনেও গ্ৰহণ নকৰে। আৰু মৰা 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 জপ কৰোঁতে মৰাটো যেতিয়া জীৱাত গুচি খাই গ'ল, কি হ'ল? মৰা উঠিলে উলটিলে কি হয়? ৰাম এই মৰাক যেতিয়া ৰামলৈকে ৰূপান্তৰিত কৰিব পৰা হ'ব, সিদিনাই দস্যু ৰত্নাকৰৰ পৰা বাল্মীকি হ'ব। ঠিক তেনেকৈ এই এছ যেতিয়া টিলৈকে ৰূপান্তৰিত হ'ব, এছ মিন ষ্টাডি, টি মিন ট্ৰাষ্ট। ট্ৰাষ্ট মানে কি? ট্ৰাষ্ট মানে বিশ্বাস। মই এগৰাকী ছাত্ৰ আৰু ছাত্ৰৰ অধ্যয়নে তপস্যা, তপস্যা ঋষিমুনিৰ দৰে কৰিম, আৰু মোৰ বিশ্বাস অধ্যয়নে মোক কি কৰিব? বিশ্বাসৰ জন্ম দিয়াব যে আই বিকাম এ সাকসেসফুল ষ্টুডেণ্ট, মই এগৰাকী কৃতকাৰ্য ছাত্ৰ বা ছাত্ৰী হ'ম। এই বিশ্বাসটো জন্মাব কোনে? অধ্যয়নে। যদি তোমালোকে ভালদৰে পঢ়া শুনা কৰা, মনোযোগেৰে পঢ়া শুনা কৰা, যদি বিশ্বাস হয় যে মই যিটো কোৱেশ্যনৰ এনচাৰ মুখস্থ কৰিছোঁ, কিন্তু পৰীক্ষাত লিখিলে মই এজ ইট ইজ নম্বৰ পাম, তেনেহ'লে তোমালোকৰ সন্দেহ কৰিবলৈ একো নাই। ধুনীয়াকৈ লিখি ঘৰলৈকে আহা, পৰীক্ষাৰ পিছত বহি চাবা যে এজ ইট ইজ নম্বৰ টু আউট অফ টু তোমালোকে পাবলৈ সক্ষম হৈছা। ষ্টাডিয়ে মানুহক বিশ্বাসৰ জন্ম দিয়ে। আৰু এই মানুহৰ যিখিনি কথা আছে, এইখিনি কথাক আমি উপলব্ধি কৰিব লাগিব, এই কথাখিনিক আমি উপলব্ধি কৰিব পাৰিব লাগিব। তো আমাৰ জীৱন পাপ হৈ গৈছে, কিন্তু এই সাতটা বৰ্ণক আমি আজিলৈকে উপলব্ধি কৰিব পৰা নাই, যাৰ কাৰণে আমি এগৰাকী ভাল ছাত্ৰ হ'ব পৰা নাই বা ভাল ছাত্ৰী হ'ব পৰা নাই। তো তোমালোকক মই এই মাজৰ কেইটা কথা নকম, যিহেতুকে সময় কম, দহ মিনিট গ'ল আৰু দহ মিনিট আছে। তো তোমালোকে এনেকুৱাকৈ অধ্যয়ন কৰা যি অধ্যয়নে তোমালোকক বিশ্বাসৰ জন্ম দিব। অধ্যয়ন কেনেকৈ কৰিবা? তপস্যাৰ দৰে। তপস্যা কেনেদৰে কৰিবা? ঋষিমুনিৰ দৰে। ঋষিমুনি কেনেকৈ তপস্যা কৰে? যেতিয়ালৈকে তেওঁলোকে তপস্যাৰ ফল নাপায় তেতিয়ালৈকে উঠি পৃথিৱী উথল পুথল হৈ গ'লেও উঠি নাহে। এতিয়া আমি এই তপস্যা কেনেদৰে কৰিম? আমাৰ মাজত নেগেটিভ এনাৰ্জি আমাক বেছিকৈ প্ৰভাৱিত কৰে। কি এনাৰ্জি প্ৰভাৱিত কৰে? নেগেটিভ এনাৰ্জি। আমি ইয়াত কিমান মানুহ আছোঁ? এখন ধৰ্ম আলোচনী সভা পাতিলে মানুহ হয়নে? এখন যদি ধৰ্ম আলোচনী সভা পতা যায়, ভাল ভাল লেকচাৰ আনি দিয়া যায়, তাতে মানুহ হয়নে? এতিয়া জুবিন গাৰ্গক মাতি দিয়া যাওঁ, মানুহ লানি নিচিগা হ'ব হ'ব। ইয়াতে কোনোবাই জ্ঞান দি আছে আৰু তাতে কোনোবাই কাজিয়া কৰি আছে, কাণ মন ধ্যান ক'ত যাব? ইয়ে ইমান যে ধুনীয়া কথা কৈ আছে, জ্ঞানৰ কথা কিয় নাযায়?
कारण पॉजिटिव एनर्जी है बेसिक है प्रभाव विस्तार करे और ये पॉजिटिव एनर्जी तो अमी बड़ा बोले हमने नेगेटिव एनर्जी की कोड़े बोलेगे बाव कंट्रोल कोड़े बोलेगे वो नष्ट कोड़े को ना रा रातिक नुहवा कोड़े ले दिनों रस्तित्ता ना थके बाव ब्याग आपरे दिले भालर गुरुत्व ना थके बाव तो ठीक है ब्याग कंट्रोल कोड़े बोलेगे राती हले अमी की हूँ अमी अबोक हो जाऊँ राती बारोटा बजार पिछत आम फिजिकल जीवन अर्गेन्स आसेबिल एनार्जी लेस हो जाए शक्ति क्षीण हो जाए भागरी जाए क्लान है विश्राम प्रयोजन है विश्राम नाम टुपनि विश्राम नाम कि टुपनि टुपनि के शर इंद्रिय दुर्बल हो जाए टुपनि इन्हें कि दिन टुपनि क्यों ना कारण दिन आम पजिटिव एनार्जी मजबूत मजबूत सूर्य आज ना सूर्य रश्मि एनार्जेटिक एनार्जेटिक कर टुपनि ना विचन गले टुपनि ना कि रात चकु अपना अपनी बंद हो जाए तो ये जी नेगेटिव एनार्जी की लगे कंट्रोल कर तुम लोग राति कईटा बजा खुआ अभारण मरले तो मरले तार काम शेष किन्तु टुपनि माने आधा मरा तार माने मरा नमरा সমানে উঠিব পারে নুঠিব পারে তো সেই কারণে কৈছে বাসি খাবা জাগি হবা জীবনৰ ফল তেহে পাবা বাসি খাবা জাগি হবা জীবনৰ সুফল তেহে পাবা তো তোমালোকে জাগি জাগি হোৱা নে একেবাৰে মৰাৰ নিচিনাকে হোৱা আজিৰ পৰা জাগি বলাই চেষ্টা কৰিবা জাগিবা কেনে কৈ पॉजिटिव एनर्जी लगत तुम लोग सानिध्य थे इतना शुना तुम लोग जीतुक तुम लोग शिक्षा अवस्था आसा तुम लोग मैं कईटाम टीप्स कम तुम लोग आज पाँच टीप्स दी जा मंत्र दी जा पाँच मंत्र तुम लोग जीवन सकसेस कर प्रथम मंत्री स्टाडी स्टाडी के लगे कठोर भावे स्टाडी कठोर बुझी नाके शुद्ध उत्तर तुम लोग माना नजाना नजाना कारण तुम लोग बड़ विषय कब पर ना मैं तुम लोग नजान कारण मैं तुम लोग विषय कब परा ना मैं कब पारिम तुम लोग मोक जानवा मैं तुम लोग तो जैसे अध्ययन जानी कितबनक जानी कितबर प्रति पृष्ठा कि आज क्य दिया और हम ये कथा जैसे मैं बुझी नुठो तैयारी भल छ्र छ्री हम नारी सठी एन्सार नारी तो तुम लोग कितबर सिलेबास पढ़ा तुम लोग बुझी बुझी पढ़ा कि पढ़ा बुझी बुझी पढ़ा अंडारस्टेडिंग रीडिंग एंड राइटिंग नट रीडिंग एंड राइट जो तुम लोग केवल पढ़ीसा और लिखिशा तुम लोग मन नाथक कि बुझी उठी पढ़ी लिखिशा मन थुम लोग मन रखा 100 टाइम रीडिंग एंड 200 टाइम राइटिंग ना पहाड़े तुम लोग एक दु तीन चार कि बार लिखिशा कि बार पढ़ीसा अ कि बार पढ़ीसा कि बार लिखिशा क ख कि बार पढ़ीसा कि बार लिखिशा पहरीसा निकी बढ़ार पिछत तो नपह एत तो नपहरा नपहरा मरार पिछत अच्छा क्लास टेन क्लास नाइन कि सबजेक्ट पढ़ीसा मन आसे सिलेबास पढ़ीसा मन आस ना अ मन आसे कखते पढ़ी आ श्रेणी क्यों कारण जी बस्तुर गभर सम्पर्क रखो रिलेशनशिप करूँ
কারণ বহুদূর যে দূরতে থাকি না কিন্তু তুমি কাকো চিনি নোপা তোমার কোনো ব্লাড রিলেশনস নাই কিন্তু তোমার ভাল বন্ধু বা বান্ধবী তো আমি এই কথাটো বুঝিব পারিব লাগিব আৰু এই কথাটো বুঝি পোৱাতে আমাৰ জীৱনৰ এটি হাৰ্ড কথা তো এই কাৰণে আমি কি কৰিব লাগিব আমি ষ্টাৰ্টে হাৰ্ড কৰিব লাগিব নম্বৰ 1 মনত থাকিব নম্বৰ 2 আণ্ডাৰষ্টেণ্ডিং আণ্ডাৰষ্টেণ্ডিং মিনছ বুজা বুজি বুজি পৰা তোমাৰ নাম কি মোর নাম অমুক তোমার ঘর কত অমুকত তোমার দেউতা কি করে অমুক করে তারপিছত আর কনফিউশন সে তো চিনি পাইছে এতিয়ালৈকে কি থাকে কি থাকে তেতিয়ালৈকে উদ্বিগ্নতা থাকে যে নোৱাৰে মেয়ে নেকি নাপারি মেয়ে নেকি আর এনেদরে আমার সময়বিলাক পার হয়ে গেলে আমি পিছত নিজে কি করব লাগে আফসোস করব লাগে তো আফসোসটো যাতে না থাকে তার কারণে আমি কি করব লাগে আন্ডারস্ট্যান্ডিং করব লাগে কি করব লাগে আন্ডারস্ট্যান্ডিং করব লাগে তোমালোকে যদি বুঝি পোৱা নাই যে কোনো একটা কোশ্চেনস যে কোনো একটা তোমালোকৰ ম্যাথমেটিক্স প্ৰবলেম যদি সলভ কৰিবলৈ অসুবিধা হৈছে তেনেহলে তোমালোকে স্যার বা বাইদেউক কোৱা যে আমি বুঝি পোৱা নাই আমাৰ অলপ অসুবিধা হৈছে আপুনি সুন্দৰকৈ আমি বুজি পোৱাকে সহজকে বুজি পোৱাকে আমাক বুজাই দিলে আমাৰ সহজ হৈ যাব আৰু যদি তেওঁ সঁচাকে বুজাই দিব পাৰিছে তেতিয়াহলে বুজি পাব দুটা কথা মন কৰা নম্বৰ 1 ছাত্ৰ ছাত্ৰী বুজি পোৱা নাই শিক্ষকৰ ভুল নে ছাত্ৰ ছাত্ৰীৰ ভুল শিক্ষকে কৈ আছে মই বুজাই দি আছো ছাত্ৰ ছাত্ৰী কৈছে মই বুজা নাই ভুল কাৰ হ্যাঁ শিক্ষকে কৈ আছে মই বুজাই দিছো শিক্ষয়িত্ৰী কৈ আছে মই বুজাই দিছো ছাত্ৰ ছাত্ৰী কৈছে মই বুজি পোৱা নাই ভুলটো কাৰ টিচার যদি বুঝি পালেহেঁতেন ছাত্র ছাত্রী নিশ্চয়কৈ বুঝি পালেহেঁতেন তো সেই কারণে যেতিয়ালৈকে আমি নিজক বুঝি নাপাওঁ তেতিয়ালৈকে আনক বুঝি নাপাওঁ বা আনক বুঝাব নোৱাৰো তো প্রথমত আমি নিজক বুঝিবলৈ চেষ্টা কৰিব লাগিব তার কারণে পয়েন্ট হৈছে তোমালোকে কিমানখিনি পড়িছা কিমান সময় পড়িছা কিমান সময় পড়ি কিমানখিনি আয়ত্ত কৰিছা কিমানখিনি আয়ত্ত কৰাৰ বিনিময়ত কিমানখিনি তোমালোকৰ সফলতা হৈছে সেইখিনি তোমালোকে বুজিব লাগিব কৰ্ম কোনে কৰে প্ৰত্যেকে নিজে ফল কোনে পাব পঢ়া শুনা কোনে কৰিছা ফল কোনে পাবা তেনেহলে আনক দোষাৰ কৰি কিবা লাভ হ'ব তেনেহলে গুৰুত্ব কোনে দিব লাগিব 3 নম্বৰ পইণ্ট ইম্পৰ্টেঞ্চ ইম্পর্টেন্স দিব লাগিব পড়াশোনাত ইম্পর্টেন্স দিব লাগিব কি পড়িছা ইম্পর্টেন্স দিব লাগিব কি পড়াইছে ইম্পর্টেন্স দিব লাগিব তারপরা কি বুঝিছা ইম্পর্টেন্স দিব লাগিব যে বুঝাটো সঠিকভাবে বুঝিছা নে নাই ইম্পর্টেন্স দিব লাগিব যিটো বিষয় তোমালোকক শিকোৱা হৈ আছে সেই বিষয়টোক তোমালোকে উপলব্ধি কৰিব পাৰিছা নে নাই কি দিব লাগিব ইম্পর্টেন্স ইজ এ মেইন পার্ট যেতিয়ালৈকে আমি কোনো এটা বস্তু গুরুত্ব নিদিও তেতিয়ালৈকে সেই বস্তুটো আমি আয়ত্ত কৰিব নোৱাৰো তো পড়া শুনার প্রতি তোমালোকে গুরুত্ব দিব লাগিব কিহত গুরুত্ব দিব লাগিব স্টাডি স্টুডেন্টসৰ ফার্স্ট যিটো ফর্মুলা স্টাডি ইয়াত গুরুত্ব দিব লাগিব তো এই পাঁচটা কথা মনত থাকিব তোমালোকে কঠোর স্টাডি কৰিবা তোমালোকে বুজি বুজি স্টাডি কৰিবা আৰু তোমালোকে ইম্পর্টেন্স দি স্টাডি কৰিবা দেখিবা স্টাডি কি লৈ আহিব ট্রাস্ট কি লৈ আহিব আৰু ট্রাস্ট মিন হৈছে সাকসেসফুল ট্রাস্ট মিন যি বিশ্বাসী হ'ব পাৰে কি সফলতা লাভ কৰিব পাৰে মনত থাকিব কেতিয়াবা আকৌ আহিম তোমালোকৰ লগত কথা পাতিম আমাৰ বিজনেছ টাইম আপ হৈ গৈছে তো ভালে থাকিল শুভেচ্ছা থাকিল অনাগত দিন আহি আছে নতুন বছৰ 2023 তাৰ লগে লগে তোমালোকৰ মাধ্যমিক পৰীক্ষা তো নতুন অনাগত নতুন বছৰৰ শুভেচ্ছা শুভকামনা থাকিল তোমালোকৰ মাধ্যমিক পৰীক্ষালৈও
শুভেচ্ছা শুভকামনা থাকিল। তোমালোকে মাত্র মনত রাখিবা যে মই যেতিয়া ইয়াৰ পৰা ওলাই যাম এটা গৌৰৱ লৈ ওলাই যাম, এটা সফলতাৰ হাঁহি লৈ ওলাই যাম, আৰু যেতিয়া মই এইখন স্কুলত পুনৰ আহিম তেতিয়া মোক খুব মৰম স্নেহ আদৰ সন্মানেৰে এইখন বিদ্যালয়ত স্থান প্ৰদান কৰিব। মনত থাকিব।